ঠিক আছে আজি বহুত ভাল লাগিল আপোনালোকৰ লগত আপোনালোকৰ শ্ৰোতা আজি বহুত ভাল লাগিল আপোনালোকৰ লগত মই চাৰিখন কৈ আছো দিব আজি বিশ্ব পৰিৱেশ দিব এই উপলক্ষে আমিও ৰামপুৰ এক নং অংগনবাদী কেন্দ্ৰত আজি বিশ্ব পৰিৱেশ দিৱস হিচাপে আমি গছ পুলি ৰোপণ কৰিব লৈছোঁ আৰু আমাৰ স্থানীয় যুৱক লীলা নাথ শৰ্মাদেৱক আদৰণি জনাইছোঁ আমাৰ কেন্দ্ৰলৈ তেখেতৰ সহযোগত আমি গছ পুলি পাইছোঁ আৰু আজি আমি বৃক্ষ ৰোপণ কৰিম আমাৰ ইয়াত আমাৰ অংগনবাদী কেন্দ্ৰৰ কণকণ মইনাহঁতো আছে লগতে আমাৰ এম ই স্কুলৰ হাই স্কুলৰ ষ্টুডেণ্টসকল আছে আজি আমি সকলোৱে মিলি বৃক্ষৰোপণ কৰিম বুলি ভাবিছোঁ আৰু এই বিশ্ব পৰিৱেশ দিৱস যাতে সকলোৱে এজোপা হ'লেও গছপুলি ৰুৱে আৰু আমাৰ প্ৰকৃতিৰ সুৰক্ষা যাতে আমাৰ প্ৰদূষণ সুৰক্ষা কৰি ৰাখিব পাৰে তাকে ক'ব বিচাৰিছোঁ আজি বিশ্ব পৰিৱেশ দিৱসৰ সকলোলৈ শেষত শুভেচ্ছা জনাইছোঁ সকলোৱে এজোপাকৈ যাতে গছপুলি ৰুৱে ধন্যবাদ।